Dibrugarh jilar Sabuar Zerai gaon Alpha Sadinor mukhya hanarokkho Porej Boruar Jonmo gaon 2000 sonore pora Porej Boruar Zerai gaon sthito ei jonmogrihot mutayan kora hoisil nirapotta rokkhi 1994 sonot Alphar bhorpok samoyot gupto ghatoke hotya korisil Porej Boruar bhatri Dinesh Boruak তদুপৰি 2000 আৰু 2001 চনত দুবাৰকৈ আলফা হেনাৰক্ষক গৰাকীৰ বাখগৃহলৈ লক্ষ্য কৰি গুলীচালনা সংঘটিত কৰিছিল অসিনাক্ত ঘাতকে ইয়াৰ পাছতে তেতিয়া মুখ্যমন্ত্রী তৰুণ গগৈয়ে পৰেশ বৰুৱাৰ জন্মগৃহত নিয়োগ কৰিছিল নিৰাপত্তা ৰক্ষী কিন্তু খুদিৰ ঘটে 23 বছৰৰ পাছত হঠাৎ ৰাজ্যৰ গৃহ বিভাগে পৰেশ বৰুৱাৰ বাখগৃহৰ পৰা নিৰাপত্তা ৰক্ষী প্ৰত্যাহাৰ কৰিছে ইয়াৰে চাৰিজন নিৰাপত্তা ৰক্ষী গৃহ সুৰক্ষা আৰু আন এজনক পৰেশ বৰুৱাৰ কনিষ্ঠ ভাতৃ বিকুল বৰুৱাৰ দেহৰক্ষী হিচাপে নিয়োগ কৰা হৈছিল উল্লেখ যে আটাইকেইজন নিৰাপত্তা ৰক্ষীকে মঙলবাৰে ডিব্ৰুগড়ৰ মুখ্য কাৰ্যালয়লৈ ঘূৰি যাবলৈ নিৰ্দেশনা প্ৰদান কৰে ৰাজ্যৰ গৃহ বিভাগে 2000 চনত এবাৰ আমাৰ ঘৰটো গুলি বৰ্ষণ কৰিলে আকৌ 1994 চনত এজন ককাইটোক হত্যা কৰিলে ঘৰৰ পৰা নি গতিকে তেতিয়া পৰা আমি সংক্ষিত হৈ আছো ভয় এটা ভাৱ হয় ক'বালে ওলাই গ'লো আমাক অলপ ইফালে ইফালে চাবলগীয়া হয় আমিতো নাজানো আমাক হঠাৎ আমাৰ যেতিয়া আমাৰ ইয়াৰ মেজৰ এজন আছিলে দত্ত বুলি লাচিত দত্ত তেখেতে ক'লে যে ছাৰ আজি উদ্যোগ কৰিব কৈছে আমাক ৰিজাৰ্ভত যাবলৈ কৈছে ৰিপৰ্ট দিব লাগে বোলে আজিয়ে তেনে ক'লে যে মই তাৰপিছত এ বি আই ছাৰলৈ ফোন মাৰিলোঁ এ বি আই ছাৰে ক'লে নহয় বোলে এইটো গুৱাহাটীৰ পৰা এইটো উঠাবলৈ উদ্যোগ কৰিবলৈ কৈছে বোলে গুৱাহাটীৰ পৰা ইয়াৰ পৰা কোনো নহয় ইয়াৰ এছ পিও কোৱা নাই কোনো কোৱা নাই ইফালে গৃহ বিভাগৰ এই নিৰ্দেশনা পুনৰ বিবেচনা কৰাৰ আহ্বান জনাইছে পৰেশ বৰুৱাৰ ভাই বোৱাৰীয়ে তৰুণ গগৈ থকা দিনৰ পৰা আমাৰ ঘৰত দিলে 2000 চনত 2000 চনত আমাক এনেই দিয়া নাই আমাক দিলে মানে হেৰি ফায়িং হৈছিলে আমাৰ ঘৰত ফায়িং হৈ গোটেই ঘৰ ভাঙি শেষ কৰি দিছিলে তাৰপিছত 2001ত আকৌ ফায়িং কৰিলে তেতিয়াও আমাৰ ঘৰটো ভাঙি থৈ গৈছে এজন মাৰিছে আমি 90 চনৰ পৰা ইমানে শাস্তিত জীয়াই আছোঁ মানে ক'ব নোৱাৰি ভাষাই বুজাব নোৱাৰি ইমান কষ্টত জীয়াই আছোঁ কিন্তু এতিয়া হঠাতে পটককৈ লৈ যাওক যদি তেওঁলোকক দৰকাৰ হৈছে লৈ যাওক একো ডাঙৰ কথা নহয় নিবই সদায় বা থাকিব সেইটো কথা আমি বিচৰা নাই কিন্তু আমাক জনাব লাগিছিলে আমি নজনাকৈ পটককৈ এনেকৈ লৈ যোৱাটো আমি দুখ পাইছোঁ যদি ভাল কাৰণে নিছে একো কথা নাই যদি আমাক যদি বেয়া কিবা এটা ভাবি চৰকাৰে নিছে বিজেপি চৰকাৰে দুখী হ'ব ভগৱানে নকৰাক যদি আমাৰ ঘৰ পৰিয়াল উল্লেখ যে ৰাজ্যৰ গৃহ বিভাগৰ দায়িত্বত থকা মুখ্যমন্ত্ৰীয়ে পৰেশ বৰুৱাক আলোচনাৰ মজিয়ালৈ আহিবলৈ বাৰে বাৰে আহ্বান জনাইছে আৰু তেনে সময়তে ৰাজ্যৰ গৃহ বিভাগে পৰেশ বৰুৱাৰ বাসগৃহৰ পৰা নিৰাপত্তাৰক্ষী প্ৰত্যাহাৰ কৰাৰ বিষয়টোৱে ব্যাপক চাঞ্চল্যৰ সৃষ্টি কৰিছে জেৰাই গাঁৱত চাবুৱাৰ পৰা দিব্যজ্যোতি লাহন ND24 আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত